আৰু এই ভাইটিটোৱে ইমান ধুনীয়া কষ্ট কৰি দেখুৱাইছে, তাৰ বাবে এখেতক মৰম দিয়ক, লাইক এটা কৰি দিব, শ্বেয়াৰ কৰক। Hi guys, we do rock and roll. Another experience. What's up, everyone? Welcome back to my channel and another vlog. I'm gonna share with you. If you're gonna like, then comment, share, please. Okay, bye then. এই আমি এতিয়া ৰংঘৰ গৈ আছোঁ। চাইডত এইবিলাক গাড়ীবিলাক ৰখাই থৈছে। লেটছ গ' ৰংঘৰ বাকৰি। আজি ব্লগটো আপোনালোকক মই ৰংঘৰৰ বাকৰিত আমাৰ ভোগালী বিহু কেনেদৰে উদযাপন কৰিছে তাক দেখাবলৈ কাৰণে মই ট্ৰাই কৰিম। দেন লেটছ গ' আমি নিচৰ এইটো কি কয় বেটৰ দোকানত আছোঁ, মানে বেটৰ চকত আছোঁ, ৰংঘৰ চাৰিআলি ওচৰত। মই আপোনালোকক ইয়াৰ বস্তুবিলাক দেখুৱাই দিছোঁ, আপোনালোকে যদি শ্বপিং কৰিম বুলি ভাবিছে তেন্তে এইবিলাক ট্ৰেডিশ্যনেল বস্তুবিলাক ইয়াৰ পৰা মানে হেৰি কৰি নিব পাৰিব। এইবিলাক চাই লওক, বস্তুবিলাক ট্ৰেডিশ্যনেল বস্তু, এইবিলাক বাঁহ বেটৰ চোফা হয়, এইবিলাক ইটো হয় কি কয় নাজানো, এইবিলাক গোটেই মানে একদম কাঠৰ বাঁহ বেতৰ সামগ্ৰীবিলাক আৰু জিৰাফ হয় বহুত ডবল। আপোনালোকৰ যদি পচন্দ হয় ইয়াৰ পৰা আপোনালোকে বস্তু মানে কিনিব পাৰিব। এতিয়া গাড়ী ভিৰ জাম হৈ গৈছে, যাবই পৰা নাই। ৰংঘৰ ইন শিৱসাগৰ ডিষ্ট্ৰিক্ট, আৱাৰ হোম টাউন, ইউ ন' এভৰি ৰাউণ্ড ইজ পিপল। You're gonna see, this is Ranghar, it's big site, you know? চেনেললৈ দাদাক স্বাগতম জনাইছোঁ। ধন্যবাদ সকলোকে ভোগালী বিহুৰ
শুভেচ্ছা জ্ঞাপন কৰিছোঁ ৰংঘৰৰ বাকৰিত আছোঁ আপোনালোকেও চাই আছে অহা বছৰ আশা কৰি আপোনালোকে চাক্ষুষভাৱে চাবলৈ যাতে ৰংঘৰলৈ আহক আৰু এই ভাইটিটোৱে ইমান ধুনীয়া কষ্ট কৰি দেখুৱাইছে তাৰ বাবে এখেতক মৰম দিয়ক লাইক এটা কৰি দিব শ্বেয়াৰ কৰক যাতে শিৱসাগৰ এই যি এই মানে গৌৰৱৰ যি ৰংপুৰ মেলা বা এই যি মাঘী উৎসৱ বা মাঘ বিহুৰ মেলা সমগ্ৰ অসমবাসীয়ে গম পায় আৰু ভৱিষ্যতে যাতে চাবলৈ আহে ধন্যবাদ মৰম দিব দাদাক লগ পাই ভাল লাগে মোৰ ভাল লাগিল শিৱসাগৰ হয় অকণমান এইফালে ঘূৰি দিয়া ভাইটিক লগ পাই ভাল লাগিলে ভাইটি চেনেলটো কি আছিলে ইথেন খেলন ইথেন খেলন ইউটিউব চেনেলটি আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু ভাইটিক হঠাতে লগ পাই গ'লোঁ ৰংঘৰ বাকৰিত আজি বিহু চাই আছিলোঁ ভাস্কৰ দা আছে পূৰ্বাঞ্চল ইউটিউব চেনেল ভাস্কৰ দাই মই লগতে আছিলোঁ আজি দিনটো আৰু ভাইটিক সকলোৱে ছাপৰ্ট কৰক আগুৱাই যাবলৈ সহায় কৰক যিহেতু আপোনালোকে ছাপৰ্ট কৰিলেহে এজন এজন ইউটিউবাৰ আগবাঢ়িব পাৰে আৰু তোমাক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু বহুত বহুত ধন্যবাদ ঠিক আছে মিচিংসকল হয় এই ইয়াত কিহৰ নেকি আই ডোন্ট নো বাট ইউন চি এমেজিং হিয়াৰ এভৰিৱান পিপল মিচিং বাৰহেঁতসকলে মানে তেওঁলোকে মানে তেওঁলোকৰ দেশটোৰ বিষয়ে কৈ দিব অলপ কৈ দিব কি আমি যিমান পাৰোঁ মাৰ্জিত ভাষাৰ গাব চেষ্টা কৰিছোঁ যদি কিবা ভুল হয় ক্ষমা কৰিব Buffalo fight in wrong this is area amazing amar taimor language mane taimor language or bhashatu bikha olok koribo aru mane bihu gai dibo apnake sai dibo etu paru etu sai paru bole bhalo kat paru tabe eto classic koy classic koy no etu sapkon hoy sapkon aru etu kanken kat podlo কাওকে কাও কাও এ টাই টাই পিহু বিহু এটা কাটিব আমি চাই ওলাই লাইনে বলুছে অ মেপিং চাং জাচিং অসম পান ক বলুছে ওই সাম্পান ক বলু সে ওই থামু এম খাম সিং রং হাই দিবি ও সেংনে ও রিম্পি জালনা রিম্পি জালনা খু বাই বাই খু বাই বাই খু ফেউ দেখিছে আপোনালোকে মানে মুছলিম বিন মানুহো আহিছে এই হৈছে আমাৰ ৰংঘৰ বাকৰি মেখেলাখন ফাচিন ফাদে তাৰপিছত
এইটো হল ফাৰু আৰু চোলাটো এইটো একচুৱেলি ব্লাউজ হয় কিন্তু চোলাত পিন্ধে সেই চোলাটো পাছো বুলি কয় ঠিক আছে বাণিজ্য মেলে সোমাইছো আমি বাণিজ্য মেলে সোমাইছো আর চাও হোক এয়া আমার বাণিজ্য মেলা শিবসাগর আজি ব্লগটো চাই ভাল পালে দেন লাইক কমেন্ট শ্বেয়াৰ প্লিজ।